তো কুকাৰৰ পৰা উলিয়ালোঁ ইলিছ মাছখিনি কুকাৰৰ পৰা ধুনীয়াকৈ উলিয়ালোঁ। এতিয়া দেখিছে কি ধুনীয়া দেখিবলৈতো সুন্দৰ হৈছে খাই। গুড ইভিনিং ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। তো আজি এটা নতুন ৰেচিপি বনাম। তো ইজি ৰেচিপি হয়, তো আপোনালোকক অলপ শ্বেয়াৰ কৰিম। আজি এতিয়া আনিলোঁ মই ইলিছ মাছ আনিছোঁ। এইটো 1 কেজি ইলিছ মাছ। এতিয়া প্ৰথমে ইলিছ মাছখিনি ধুই ল'ম ধুনীয়াকৈ। আৰু এয়া তিয়াই থৈছোঁ বগা সৰিয়হ, লগত ক'লা সৰিয়হো দিব পাৰে। কেইফুটামান নহৰু বখলিয়াই দি থৈছোঁ। এতিয়া এইখিনি 15 মিনিটমান তিয়াই থৈ তাৰপিছত ইয়াতে অলপ নিমখ দি এইখিনি পেষ্ট কৰিম। নিমখ দি দিলে কি হয়, সৰিয়হটো তিতা নহয়। এতিয়া মাছ ল'লোঁ 3 পিচ, যিহেতু আমি 3জন মানুহ আছোঁ। বাকীখিনি মাছ ফ্ৰিজত থৈ দিম, কাইলৈ খাম। এতিয়া প্ৰথম অলপ ৰং গুড়া দিলোঁ, আৰু দিছোঁ নিমখ। এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ম। ধুনীয়াকৈ হালধি আৰু নিমখখিনি সানি ল'লোঁ। তো এতিয়া 15 মিনিট হৈ গ'ল। ইয়াতে নিমখ দিলোঁ, নিমখ দিয়াটো দেখুৱাব থাকি গ'ল। আৰু কেঁচা জলকীয়া 3টা দি এইখিনি এতিয়া ধুনীয়াকৈ পেষ্ট কৰি ল'ম। তো এতিয়া ধুনীয়াকৈ দেখিছে এইখিনি পেষ্ট কৰি ল'লোঁ। এতিয়া মাছ কিপিচ এইটো টিফিন বাতিত লৈ লৈছোঁ ধুনীয়াকৈ। আৰু ইয়াতে এতিয়া এইখিনি পেষ্টখিনি ধুনীয়াকৈ দি দিছোঁ। এতিয়া বাকী থকা সৰিয়হখিনিত অলপ পানী দি দিলোঁ, দি এইটো খপটো মাৰি এইখিনি আউখালি পেলাই এইখিনি ইয়াত দি দিছোঁ। এতিয়া ইয়াতে আৰু অলপ হালধি গুড়া দি দিছোঁ। হালধি গুড়া নিদিলেও কথা নাই, দিলে কালাৰটো ভাল হ'ব। আৰু লগতে দি দিম অলপ নিমখ। নিমখ বেছি নালাগে, যিহেতু মাছতো নিমখ আছে আৰু এইখিনি পেষ্ট আছে তাতো নিমখ আছে। তো এইখিনি নিমখ দি দিলোঁ। আৰু ইয়াতে দিছোঁ 3টা কেঁচা জলকীয়া। কেঁচা জলকীয়া দিলোঁ 3টা। আৰু দিম ইয়াত অলপ সৰিয়হৰ কেঁচা তেল। জলকীয়া আৰু সৰিয়হৰ কেঁচা তেল দিয়াটো ইম্পৰ্টেণ্ট হয়, তেতিয়া ইয়াত এটা ধুনীয়া ফ্লেভাৰ আহে। এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। আচলতে টিফিন বাতি ল'লে বেছি ভাল হয়। ইয়াৰ ওপৰত ঢাকোন থাকিলে কেৰাহীত পানী দি তাত 15 মিনিটমান বইল কৰি বনাব পাৰি। কিন্তু মই টিফিনটো বাতিটো বিচাৰি পোৱা নাই, চ' এইটোকে পানী দি বেলেগ কিবা এখন দি কভাৰ কৰি, কিবা ডিছ দি কভাৰ কৰি এইটো বইল কৰিব লাগিব। কিহেদি কভাৰ কৰোঁ চাওঁ, দেখাই আছোঁ। এইখন দেখিছে, এইখন ডিছ দি কভাৰ কৰি দিওঁ, যিটো খপটো বিচাৰি পোৱা নাই। তো এতিয়া কুকাৰত পানী ল'লোঁ 1 লিটাৰমান। কুকাৰত নহয় কেৰাহীটো বনাব পাৰে, কিন্তু কুকাৰত বনালে সোনকালে হ'ব। চ' কুকাৰতে দিলোঁ। আৰু লগতে এইটো ভৰাই দিম এতিয়া কুকাৰত।
অকণমান সৰু হ'লে ভাল আছিলে। তো এইটো কুকাৰত ভৰাই দিলোঁ, এইখন দি ধুনীয়াকৈ ঢাকনা মাৰি দিলোঁ। এতিয়া কুকাৰত ঢাকোন লগাই এইটো 3টা হুইচেল মাৰি দিম, আমাৰ মাছ ৰেডি হৈ যাব। তো 3টা হুইচেল দিলোঁ। এতিয়া আমি হুইচেলটো খোলালৈকে ৱেইট কৰোঁ, তেতিয়া আমাৰ ইলিছ মাছ খাবলৈ ৰেডি হৈ যাব। তো কুকাৰৰ পৰা উলিয়ালোঁ ইলিছ মাছখিনি, কুকাৰৰ পৰা ধুনীয়াকৈ উলিয়ালোঁ। এতিয়া দেখিছে কি ধুনীয়া, দেখিবলৈতো সুন্দৰ হৈছে, খায়ো চাগে ভালে লাগিব। এতিয়া অকণমান ধনিয়া পাত কেইটামান দি দিম, তাৰপিছত আমি ভাত বাঢ়িম আৰু খাম। শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। চেনেলটো ছাবস্ক্ৰাইব কৰি